বিক্রি কেনেকুৱা কি কি বিচাৰি আহিছে? হয়, আচলতে জাতি আমাৰ, ভাষা আমাৰ, বাদ্য আমাৰ, কৃষ্টি আমাৰ, জীয়াই ৰখাৰ দায়িত্ব আমাৰ। আমি মাথোন কাম কৰিছোঁ আৰু উঠি অহা প্ৰজন্মৰ বাবে কাম কৰিছোঁ, সংস্কৃতিৰ বাবে কাম কৰিছোঁ। আৰু অসমীয়া স্বাভিমান যি জাতীয় উৎসৱ বিহু আহি আছে, বিহু অহাৰ লগে লগে আচলতে আমাৰ ব্যস্ততা অধিক হৈ যায় আৰু বহু উজাগৰি নিশা আচলতে বহুকেইটা দিন কটাবলগীয়া হৈছে। ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ আৰু ঢোল বুলি নহয় আৰু মানে বিহুৰ লগত জড়িত প্ৰত্যেকবিধ বাদ্যই আচলতে বিক্ৰী হৈছে আৰু সেইদৰে বিপণী ব্যৱস্থা কৰিছোঁ যাতে আমি অসমীয়া ৰাইজক আমি একত্ৰিতভাৱে লগ পাওঁ। সকলো আহিছে আচলতে নিজৰ বাদ্যবোৰ ক্ৰয় কৰিছে আৰু উলহ মালহেৰে আচলতে বিহুটো হ'ব বুলি ভাবিছোঁ। আৰু প্ৰায়খিনি বাদ্য আচলতে যিমানখিনি মানে বাৰমাহে আচলতে বাৰমাহে নিৰ্মাণ কৰিছিলোঁ প্ৰায় আধাখিনি বাদ্য আচলতে এতিয়ালৈকে শেষ হৈ গৈছে। আৰু আচলতে একদম জানি সুখী হ'ব যে আমাৰ যে কেৱল যে অসমতে বাদ্য বিক্ৰী হৈছে তেনে নহয়, মোৰ এতিয়া পেপাৰ আপোনাৰ দেলহিলৈকে এতিয়া মই 24টামান পেপাৰ এইবছৰ এইটো বহাগত 24টামান পেপাৰ দেলহিলৈ পঠাইছোঁ, আমেৰিকা পঠাইছোঁ, তাৰপিছত লণ্ডন পঠাইছোঁ। বহুবিধ আচলতে বিদেশলৈও বাদ্যখিনি গৈছে, তেওঁলোকে প্ৰৱাসী অসমীয়াসকলেও বিহু পাতিছে, তেওঁলোকে জানিবলৈ দিছে আৰু তেওঁলোকে বাদ্যসমূহ আমাৰ ক্ৰয় কৰিছে। আৰু ভাল ভাল যিসকল বিহুদল আছে আৰু যিমানসমূহ বিহুৱতী আছে তেওঁলোকেও বাদ্যসমূহ ক্ৰয় কৰিছে, তেওঁলোকৰ প্ৰিয় গগনাবিধ তেওঁলোকে মোৰ পৰাই ক্ৰয় কৰিছে। আৰু হয়, মই এইটো ঢোল এতিয়ালৈকে 100মান নিৰ্মাণ কৰা হৈছিলে, প্ৰায় এতিয়া চাগে 20-30টামানহে আছেগৈ। আৰু পেপাৰটো মই জুৰিয়া বনাইছিলোঁ 80 যোৰমান, 80 যোৰ জুৰিয়া আৰু ছিংগুল পেপাৰ বনাইছিলোঁ 200মান, 200টা খুব বেছি 30টামান আছে আৰু জুৰিয়া পেপাৰ 30 যোৰমানহে আছেগৈ, 50 যোৰমান বিক্ৰী হৈছে। হয় হয়, গগনাটো মই লাখত বনাইছিলোঁ, মানে মই গগনা কোনো হিচাপ নাই, মই ৰাতি দিন অকল মানে গগনা বনাই থাকোঁ, নিদিন লাখৰ বনাওঁ। এতিয়া মানে হাতৰ অৱস্থা এইবোৰ দেখিলে গম পাবা ওপৰত ছাল আহি গৈছেগৈ, মানে কাম কৰিছোঁ আচলতে জাতিৰ বাবে, সংস্কৃতিৰ বাবে। আৰু বিহুটো আহি আছে, জাতীয় স্বাভিমান আমাৰ বিহুটোক আচলতে সকলোৱে আদৰিব লাগিব। হয়, মই প্ৰথম বাঁহীৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু লকডাউনটোত আচলতে এটা বন্ধ পাইছিলোঁ আৰু সেই বন্ধ সময়ছোৱাত আচলতে কিছু চিন্তা চৰ্চাই আমাক সামৰি ধৰিছিলে, কি কৰিম কি নকৰিম দুমোজাত পৰিছিলোঁ। আৰু যিহেতু বহাগ আহিছিলে, কুলি কেতেকীয় মাত দিছিলে, কিন্তু আমি বিহু মাৰিবলৈ পোৱা নাছিলোঁ, মই ৰাতি দিন অকল মানে গগনাই বনাই থাকোঁ, নিদিন লাখৰ বনাওঁ। এতিয়া মানে হাতৰ অৱস্থা এইবোৰ দেখিলে গম পাবা ওপৰত ছাল আহি গৈছেগৈ, মানে কাম কৰিছোঁ আচলতে জাতিৰ বাবে, সংস্কৃতিৰ বাবে। আৰু বিহুটো আহি আছে, জাতীয় স্বাভিমান আমাৰ বিহুটোক আচলতে সকলোৱে আদৰিব লাগিব। হয়, মই প্ৰথম বাঁহীৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু লকডাউনটোত আচলতে এটা বন্ধ পাইছিলোঁ আৰু সেই বন্ধ সময়ছোৱাত আচলতে কিছু চিন্তা চৰ্চাই আমাক সামৰি ধৰিছিলে, কি কৰিম কি নকৰিম দুমোজাত পৰিছিলোঁ। আৰু যিহেতু বহাগ আহিছিলে, কুলি কেতেকীয় মাত দিছিলে, কিন্তু আমি বিহু মাৰিবলৈ পোৱা নাছিলোঁ, অনুষ্ঠান বন্ধ হোৱাৰ সময়ত আচলতে আমি এনেদৰে কামবোৰ কৰিবলৈ আৰম্ভ কৰিলোঁ। আৰু মোৰ নিজৰো অভাৱ আছিলে, অভাৱবোৰ আচলতে পূৰণ কৰিবৰ বাবে এই কামবোৰ বেছিকৈ আকোৱালি ল'লোঁ আৰু এযোৰ পেপাৰ কিনিবৰ বাবে কেনেদৰে মই আচলতে কষ্ট কৰিছিলোঁ, সেই জাৰ্ণিটো আচলতে তেনেকৈ আৰম্ভ হৈছিলে লকডাউনৰ পৰা। হয়, ঠিক আছে, আৰু এতিয়া পূৰা সঁহাৰি পাইছে। হয়, ৰাইজৰ বিপুল সঁহাৰি, ৰাইজে আদৰি লৈছে আৰু তেওঁলোকে আদৰি লোৱাৰ পাছত আমি নিশ্চয় সুখী হৈছোঁ। হয়, মানে এতিয়া কি হৈছে, আমাৰ সকলোৱে জাতীয় আচলতে বিহুৰ প্ৰতি হওক বা সংস্কৃতিৰ প্ৰতি তেওঁলোক ওলাই আহিছে আৰু আমাৰ ক'ৰবাত ন ক'ৰবাত অলপ দিনৰ আগলৈকে আমাৰ পশ্চিমীয়া সংস্কৃতি অকণমান ক'ৰবাত ন ক'ৰবাত খামুচি ধৰিছিলে, পশ্চিমীয়া লোকবাদ্যৰ প্ৰতি ৰাইজ আকৰ্ষিত হোৱা দেখা পোৱা গৈছিলে, তেওঁলোকে গীটাৰ শিকিবলৈ বেছিকৈ মন কৰিছিলে, কিন্তু জাতীয় স্বাভিমান ঢোলটো শিকিবলৈ মানে ক'ৰবাত ন ক'ৰবাত লাজ কৰিছিলে। কিন্তু এতিয়া তেনেদিন নাই, আচলতে সকলো ওলাই আহিছে আৰু অভিভাৱকসকল তেওঁলোকৰ মানে সকলো মানে সজীৱ হৈছে আৰু তেওঁলোকে তেওঁলোকৰ পেৰেণ্টছৰ মানে স্কুলতো মোক পঠাইছে, তেওঁলোকে শিকিবলৈ দিছে, বিহু শিকিছে। আৰু এতিয়া মই আচলতে তেতিয়াই লকডাউনৰ পাছতে আৰম্ভ কৰিছিলোঁ স্কুলখন, এতিয়া 7 জন আছিলে, এতিয়া আচলতে হিচাপ কৰিবলৈ গ'লে 437টা এতিয়া শিকাই আছে, আৰু 1000ৰো অধিক ওলাই গ'ল। এতিয়া বনোৱা বজোৱা সব শিকি আছে আৰু আৰু তেওঁলোকৰ আমি যিসকলে মানে পাৰদৰ্শিতা বেছি সম্পূৰ্ণ ভাল হৈছে তেওঁলোকক মই আচলতে নিজেই অনুষ্ঠান কৰিবলৈ লৈ যাওঁ, নিজেও লগত যাওঁ। আৰু অসম আপোনালোকে জানি সুখী হ'ব, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ো আমাৰ সেই অনুষ্ঠানটো তেওঁৰ ফেচবুক পেজৰ পৰা তেওঁ লগাইছে আৰু তেনেদৰে আমি আচলতে উৎসাহ পাওঁ, প্ৰেৰণা পাওঁ কামবোৰ কৰিবলৈ আৰু তেনেদৰে কাম কৰি গৈছোঁ। মোৰ নাম শ্ৰী পাৰ্থপ্ৰতিম গাঁও, ঘৰ তৰাজান সোণাৰী গাঁও, যোৰহাট। প্ৰতিষ্ঠানটো মোৰ নাম বাঁহী হয় আৰু এই বাঁহীতে আচলতে উঠি অহা প্ৰজন্মক আমি বাদ্য নিৰ্মাণ কৰিবলৈ শিকাইছোঁ, বজাবলৈও শিকাইছোঁ আৰু লগতে মোৰ লগতে আন 10টা পৰিয়ালক আচলতে সংস্থাপনৰ এটা বাট দেখুৱাইছোঁ।
তুলিছোঁ